হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই চেনেল ইউডিগ্ৰিয়েচন আজি আমি ডিছকাছ কৰিম ক্লাছ টেনৰ চেপ্তাৰ ফাইভৰ এইথমেট্ৰিক প্ৰগ্ৰেছন অৰ্থাৎ সমান্তৰ পৰগতি পাৰ্টটো যিহেতু চেপ্তাৰটোৰ গোটেইখিনি কনচেপ্ট আৰু এক্সাৰচাইজ কৰিলে ভিডিঅ'টো দীঘল হ'ব ছ' মই ভিডিঅ'টো পাৰ্ট বাই পাৰ্ট আপলোড কৰিম আহক ভিডিঅ'টো ষ্টাৰ্ট কৰো চেপ্তাৰটোৰ আৰম্ভণিতে আমি জানিব লাগিব সমান্তৰ প্ৰগতি মানে কি ধৰাখন আমি এটা উদাহৰণ লৈছো ওৱান টু থ্ৰী ফ'ৰ এনেকৈ গৈ আছে অৰ্থাৎ নেচাৰেল নম্বৰ বা স্বাভাৱিক সংখ্যাৰ এটা আমি থূপ লৈছো এতিয়া আমি চাম ফাৰ্ষ্ট নম্বৰক ফাৰ্ষ্ট নম্বৰটো আছে ওৱান ৱানৰ লগত আমি ওৱান যোগ কৰোঁতে ছেকেণ্ড নম্বৰটো পাইছো নেক্সট আমি ছেকেণ্ড নম্বৰটো অৰ্থাৎ টুৰ লগত ওৱান যোগ কৰোঁতে থ্ৰী পাইছো তাৰপিছত আমি ওৱান যোগ কৰোঁতে ফ'ৰ পাইছো চিমিলাৰলি গোটেইকেইটা এনেকৈ এতিয়া আমি এই গোটেই নম্বৰখিনিয়ে এটা পেটাৰ্ণ বা আৰ্হি ফ'ল' কৰা দেখিছো এই আৰ্হিটোকে ক'ব সমান্তৰ প্ৰগতি বা এথিমেট্ৰিক প্ৰগ্ৰেছ চমুকৈ এ পি ধৰা হ'ল আমি আৰু এটা উদাহৰণ লৈছো ওৱান থ্ৰী ফাইভ ছেভেন এই সংখ্যাকেইটাৰ আমি প্ৰথম পদটোক অৰ্থাৎ ওৱানক কম প্ৰথম পদ বা এ ওৱান ইজিকেল টু ওৱান ঠিক আমি কম দ্বিতীয় পদ তেনেকৈ ফাইভক আমি কম তৃতীয় পদ এতিয়া যি এটা কমন নম্বৰ যোগ কৰোতে আমি ওৱান থ্ৰী নেক্স থ্ৰী তাৰপিছত ফাইভ তাৰ পিছত ছেভেন পাই গৈছো সেই কমন নম্বৰটোক আমি কম কমন ডিফাৰেন্স বা সাধাৰণ অন্তৰ ডিফাৰেঞ্চ চি ডি বা সাধাৰণ অন্তৰ ইয়াক আমি দিৰে দিনত কৰোঁ ইয়াৰ সাধাৰণ অন্তৰ আমি উলিয়াম ডি ইকুৱেল টু এ টু মাইনাছ এ ৱান এ টু আছে এতিয়া পদৰ পৰা যদি আমি প্ৰথম পদ বিয়োগ কৰো তেতিয়া আমি সাধাৰণ অন্তৰ পাওঁ সাধাৰণতে এইথমেট্ৰিক প্ৰগ্ৰেছন বা সমান্তৰ প্ৰগতি দুই ধৰণত থাকে ফাইনাইট এ পি বা সসীম সমান্তৰ প্ৰগতি আৰু ইনফাইনাইট এপি অৰ্থাৎ অসীম সমান্তৰ প্ৰগতি যিবিলাক সমান্তৰ প্ৰগতিৰ সীমিত সংখ্যক পথ থাকে তাক ফাইনাইট এপি বোলে আৰু যিবিলাক সমান্তৰ প্ৰগতিৰ সীমিত সংখ্যক পথ নাথাকে অৰ্থাৎ অসীমলৈ গৈ থাকে সেইবিলাকক ইনফাইনাইট এপি বোলে এতিয়া আমি এটা উদাহৰণ লৈছো ফ'ৰ টেন ছিক্সটিন টুৱেণ্টি টু আৰু ই অসীমলৈ গৈ আছে এতিয়া আমি ইয়াক চাব লাগিব এইটো সমান্তৰ প্ৰগতিত আছে নে নাই তাক চাবৰ কাৰণে চাব লাগিব এ ৱান কি আছে এ ওৱান ফ'ৰ এ টু অৰ্থ দ্বিতীয় পদ আছে টেন এ থ্ৰী সমান ছিক্সটিন এ ফৰ টুৱেণ্টি টু আছে এতিয়া আমি ইয়াৰ ডি অৰ্থাৎ কমন ডিফাৰেন্স উলিয়াব লাগিব কমন ডিফাৰেঞ্চ আমি উলিয়াম এ টুৰ পৰা এ ওৱান বিয়োগ কৰি যদি আমি যি সংখ্যা পাওঁ এ ফৰ পৰা এ থ্ৰী বিয়োগ কৰি আমি যদি ছেম সংখ্যা পাওঁ তেতিয়া আমি গম পাম যে এইটো সমান্তৰ প্ৰগতিত আছে এ টু মাইনাছ এ ৱান টেন মাইনাছ ফ'ৰ এ ফৰ মাইনাছ এ থ্ৰী টুৱেণ্টি টু মাইনাছ ছিক্সটিন দুয়োটাতে আমি ডিমাণ্ড ছেম পাইছো চ এইটো সামন্ত প্ৰগতিত থাকিব এতিয়া আমি চাম সমান্তৰ প্ৰগতিৰ এণ্টম পদ এন টাৰ্ম অৱ এন এ পি ধৰা হ'ল আমি লৈছো প্ৰথম পদ এ তাৰপিছত আমি লৈছো সাধাৰণ অন্তত ডি আমাৰ এ পি টো হ'ব এ ৱান এ টু এ থ্ৰী এ ফৰ এতিয়া এই সমান্তৰ প্রগতিটো জেনেৰেল ফৰ্ম হব এ যিহেতু পদ এ চ' এ তাৰ পিছত ছেকেণ্ড পদ হ'ব এ প্লাছ ডি যিহেতু আমি সাধাৰণ অন্তৰ যোগ কৰি ছেকেণ্ড পদটো পাওঁ চি হব ছেকেণ্ড পদ টু হ'ব আমি প্রথম পদৰ লগত দুটা সাধৰ অন্তৰ যোগ কৰিব লাগিব চ' ওৱান প্লাছ টুৱাইছ ডি হ'ব চিমিলাৰলি ফৰ্থ ফৰ্মটো হ'ব এ প্লাছ থাইছ ডি এ প্লাছ ফ'ৰ্থ ডি এনেকৈ গৈ থাকিব এতিয়া আমি চাম এ ৱান ইকুৱেল টু এ টু ইকুৱেল টু এ প্লাছ ডি এই দুয়োটা ছেম হ'ব এজিকেল টু ইয়াক আমি এ প্লাছ ওৱান মাইনাছ ওৱান ডিত লিখিব পাৰোঁ নেক্সট আছে এ টু এইটো হ'ব এ প্লাছ ডি যিহেতু এই দুটা ছেম হয় ইয়াক আমি এ প্লাছ টু মাইনাছ ওৱান ডিত লিখিব পাৰো এ থ্ৰী ইকুৱেল টু টুৱাইচ ডি ইকুৱেল টু এ প্লাছ থ্ৰী মাইনাছ ওৱান ইন টু ডি বাৰিমিলাৰলি এ ফৰ ইকুৱেল টু এ প্লাছ ডি ইকুৱেল টু ওৱান প্লাছ ফ'ৰ মাইনাছ ওৱান টু ডি যদি আমি ভালকৈ অবজাৰ্ভ কৰো তেতিয়া এ ৱানৰ মান হৈছে এ প্লাছ ওৱান মাইনাছ ওৱান ইন টু ডি এইটোৰ মান হৈছে এ প্লাছ টু মাইনাছ ওৱান ইন্টু ডি এই থ্ৰীৰ মান হৈছে এ প্লাছ থ্ৰী মাইনাছ ওৱান ইণ্টু ডি এতিয়া যদি আমি এ এনৰ মান লিখো তেতিয়া আমি এইখিনিৰ পৰা অবজাৰ্ভ কৰি লিখিব পাৰো এ প্লাছ এন মাইনাছ ওৱান ইণ্ড ডি এইটো হ'ব এনটাম পথ আৰু এনক সমান্তৰ প্ৰগতিটোৰ সাধাৰণ পদ বা জেনেৰেল টাম বুলি কোৱা হয় এইটোৱে হ'ল সমন্তিৰ এনটম্পদ উলিওৱা নিয়ম বেছিক কনচেপ্টখিনি চালো নেক্সট ভিডিঅ'ত আমি উদাহৰণৰ লগতে অনুশীলনী কৰিম যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ